ভাতখোৱা দিয়া প্ৰাথমিক বিদ্যালয়, ভাতখোৱা দিয়া যোনখন ঠাই, সেইটো এই বনিয়াপাৰা দক্ষিণ সৰুবংশী মজাৰ নহয় য'ত আমি স্থিৰ হৈ আছোঁ, সেইটো হৈছে প্ৰায় 70-80 কিলোমিটাৰ দূৰত আছে। তাৰপৰা চৰকাৰী স্কুলখন স্থানান্তৰ কৰি পেলাই ইয়াতে বহাই দিছে। আৰু এই যে 26,000 বিঘা যোনখিনি দক্ষিণ সৰুদংশী মজাৰ মাটি আছে, সম্পূৰ্ণ সকলো ম্যাদী পট্টা মানি সম্পূৰ্ণ সকলোৰে মালিক আছে, যি 1980 চনত ব্ৰহ্মপুত্ৰ দিশ বদলোৱাৰ কাৰণে তেওঁলোকে স্থানান্তৰ হৈ পেলাই বেলেগ ঠাইলৈ গ'ল। ডিমাৰ্কেশ্যন কৰি পেলাই যেতিয়া চৰত আকৌ চৰ চাকৰি পুনৰ পৰিলে 2000 চনত, ডিমাৰ্কেশ্যন কৰি চৰকাৰে ভগাই দিব লাগিছিল, সেইটো নকৰি পেলাই গোটেই বেদখলকাৰী গোটেই বাংলাদেশী সকলে ইয়াত সোমাই দিলে। চৰকাৰী স্কুল এখন ইয়াৰ পৰা স্থানান্তৰ কৰিছে। এইখন আছে আমাৰ পাৰ্থপ্ৰতিম দাস, তেওঁ নগাঁৱৰ পৰা, তেওঁ টেট স্কুল টিচাৰ হয়, চৰকাৰী স্কুলো ইয়াত পাতিছিলে। আৰু খুব চবৰে কাৰোবাৰ এইখিনি য'ত মাটি থিয় হৈছে, এইটো ম্যাদী পট্টা মাটি, মানুহৰ মাটি, তাত আনি চৰকাৰী স্কুল থাকে, কিয়নো বেদখলকাৰী তেতিয়া যাতে তেওঁলোকে প্ৰশ্ৰয় দিব পাৰে। আৰু ইয়াতেতো বহুত ডাঙৰ গৰ্ভীৰ ষড়যন্ত্ৰ আছে, কিন্তু এই যোনটো আমি এলেকাত থিয় হৈ আছোঁ, যদিও ছয়গাঁও বুলি কয়, কিন্তু এইটো পৰে আচলতে পলাশবাৰী সমষ্টি। পলাশবাৰী সমষ্টি আজিলৈকে সম্পূৰ্ণ খিলঞ্জীয়া হৈ আছিল আৰু তাত কোনো মিয়া নাছিল। এতিয়া ইয়াত এই 26,000 বিঘাত এতিয়া 40-50 হাজাৰ তেওঁলোকে ইয়াত মানুহে বসতি কৰাই পেলাই 40,000-50,000 তেওঁলোকে ভোটাৰ BJPয়ে সৃষ্টি কৰিব, কিন্তু তেওঁলোকে যিহেতু দেখিছে যে তেওঁলোকৰ ইয়াত কোনো ইয়াত তেতিয়া খিলঞ্জীয়া মানুহ তেওঁলোকৰ ছাপৰ্টাৰ হ্ৰাস পাইছে। আৰু ইয়াত সকলো ধৰণৰ উপকৃত হয়, ভোটৰ সংখ্যাত হ'ব, চৰকাৰী তেওঁলোকে আবণ্টন দিব, তাৰপৰা পইচা খাব পাৰিব, তাৰপৰা তেওঁলোকৰ যি ভক্তবিলাকক তেওঁলোকে প্ৰচাৰ চলাব 1500 টকীয়া 2000 টকীয়া ছ'চিয়েল মিডিয়া, সেইবিলাককো তেওঁলোকে তেওঁৰ পইচা দিব। সেই ভক্তবিলাকে চবেই ইয়াৰ পৰা এইবিলাকেই বাংলাদেশীৰ পৰাই এনেকৈ পইচা লৈ লৈ সকলো চৰকাৰী পইচা বাংলাদেশী আবণ্টন দিয়ে, তাৰপৰা খাই পেলাই তেওঁলোকে নিজৰ আমাৰ তেওঁলোকৰ প্ৰচাৰো কৰি থাকিব, ভোটৰ অংকটো তেওঁলোকে উপকৃত হ'ব, খালি আমি খিলঞ্জীয়াকহে আমাক তেওঁলোকে নিষেধ কৰি গৈ ইয়াত কিতাপ বহি এইবিলাক চব দিয়ে ন, চৰকাৰে দিয়ে, কিতাপ বহি চব দিয়ে, বহিও পায়, খিলঞ্জীয়ে বহি নাপায়, কিতাপখিনি পায় কি জানি, ইয়াত বহিও পায়। নাই গোটেই স্কুলত মাষ্টৰ, আমি আজি আমি 7খন ভাতখোৱা দিয়া ইয়াৰ পৰা 80 কিলোমিটাৰ দূৰ চৰকাৰী স্কুল ইয়াৰ পৰা স্থানান্তৰ কৰি খিলঞ্জীয়া মানুহৰ ঠাইত স্কুল বহাই ম্যাদী পট্টা তেওঁলোকৰ বাংলাদেশী বহাই BJPয়ে ইয়াৰ ভোট বেংক সৃষ্টি কৰি আছে। আৰু এই চিণ্ডিকেটো চলাই চবেই পইচা ইয়াৰ পৰা, সৰ্বা সীমান্ত চবেই ইয়াৰ পৰা পইচা লৈ পেলাই তেওঁলোকে আজি একদম দপদপনি কৰি আছে।